এই নিউজটো এটা বৰ বেলেগ এংগলৰ পৰা কৰিব লাগিব। সমাজত এটা জোকাৰণি তুলিব লাগিব। এতিয়া আপুনি নিউজৰ কথা ভাবি আছে? কি পোনাই? সবকে চাই লওঁ। সব চাই লওঁ। সবকে চাই লওঁ। লাগে। মই বুজিছোঁটো। মই বুজিছোঁ তুমি মোক বিপদৰ সময়ত সহায় কৰিবলৈ ৰাজি নহয়। দৈনন্দিন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30।